Saudar Korta, Jesukisto Horbosisto, Turinamo Donikuti Huntala, Bika Kobinondon, as in no September din Honibar do his artes. As is he became Pat Kurim, Jibiko, he came El Jisula Aban. Ahokamisa Povitrastra, Biko Kiko, Ami Pat Kuru, Juhan duet, Duipot, Ahokam Pat Kuru. Hey, Bialo, Jisuater, his so called Nimonton Korahoisil. Kana not who are Bialo Jisu Nimonton Korahoisil, Porel, Jotata, Honman, Gutter, Moronbabet, Nimonton Korah, Probe, Biba Buzo, Nizer Portam, Aloki, Kajo Korisil. Jitia Puni Probu Honman Korea, Newton Korea, Apuna Logot, Takibola Hoda, Hazutaka, Taiba, Homoi, GN Hokyoto, Apuna Babeta, Takibola Hazute, Portigia Korisil, Teo, Tumaloko Rusol, Ahibo, Aru, Teonam Pratna, Aru Mohima, Kora, Hokolu, Taita, Tumaloko, Akirbat Koribo. প্রভুর সান্নিধ্যত থাকিবলৈ আপুনি কিছুমান বিশেষ কাম কৰা উচিত আপোনালোকে তেওঁৰ শৰণত বহিব লাগে পৰিয়াল হিচাপে এক মনৰ আৰু হসাকৈ প্ৰতিজ্ঞা কৰিছে যে মতি উঠৰৰে বিস্পৰত কিয়নো জি ঠাইত দুই বা তিনিজন মোৰ নামেৰে গুট খায় সেই ঠাইত মই তেওঁলোকৰ মাজত থাকো বেছিভাগ মানুহে কেতিয়াও প্ৰভুৰ কথা নাভাবে যেতিয়া তেওঁলোকৰ জীৱনত চাৰিওফালে আনন্দ আৰু শান্তি থাকে তেওঁলোকে নিজৰ শক্তিৰে সকলো বস্তু আহৰণ কৰা বুলি ভাবিলে ভাল পাব তেওঁলোকে প্ৰভুক মনত পেলাব তেতিয়াহে যেতিয়া তেওঁলোকে বহু সংগ্ৰামৰ হৈতে জীৱনৰ Rukka tire majere par hobo, zeta teluka rinor hote umpuna rupe tolle namiza, zeta teluka saripala under the aguritake, but zeta teluka birude zadukori, adusto poricolpana aguritake. Mitrota beside Takota teluka poriella babegoraki hal coinar babi sorisa bisaripon wario, boronzo zot teluka otik, jotu, gohana, but no god don pauper at our pisotes of our hecot, bohu duker and injoke bindipele. Anhate কানানত বিয়ার দলটুয়ে কেবল জিসুক নয়টার হিস্সকলক নিমন্ত্রণ কৰিছিল হিস্সকলক আমন্ত্রণ জনাইছিল কাৰণ তেওঁলোকে একে সম্প্ৰদায় নহয় কিন্তু তেওঁলোকে সন্মান বৃদ্ধি কৰিছিল কাৰণ তেওঁলোকৰ লগত হিস্সৰ সহকর্মী হিচাপে তেওঁলোকত আছিল প্ৰভু লগত ঠকাটো যে কি ডাঙৰ আশীৰ্বাদ হাস্ত্ৰয় কৈছে গীতমাল 133 নম্বৰ এক পদত ই কেনে উত্তম আৰু কেনে আনন্দময় হয় যেতিয়া সজাতীয় লোকে একেলগে ঐক্যতাৰে বাস কৰে জিওকালে প্ৰভু সন্মান কৰে তেওঁলোকে তেওঁৰ মন্ত্ৰীসকলক সন্মান কৰে কেতিয়াও পাহৰি নাযাব যে আপুনি প্ৰভুৰ ঘৰৰ খ্ৰীষ্ট আমাৰ মূৰ আমি বিশ্বাসী হিচাপে পৰিয়ালক হিচাপে খ্ৰীষ্টৰ হৰিৰ সদস্য হিচাপে খ্ৰীষ্ট হৈছে মূল হিলাস্তম্ভ আৰু আমি তেওঁৰ ওপৰত নিৰ্মিত অট্টালিকাৰ দৰে ঈশ্বৰ সন্তান তুমি কেতিয়াও পিঠকে পিঠকে অপাৰেশ্যন কৰিব নোৱাৰে হে যীশু আৰু তেওঁৰ শিষ্যসকলক নিমন্ত্ৰণ কৰক মন কৰিবলৈকে ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ এল দ্বিতীয় বংশাৱলী 15:2 পঠাহক আমি পাঠ কৰোঁ তেওঁ ওলাই গৈ আশাৰ লগত সাক্ষাৎ কৰি তেওঁক ক'লে হে আশা আৰু হে যিহুদাৰ বিন্যামীৰ আটাই লোক কল তোমালোকে মোৰ কথা শুনা তোমালোকে যেতিয়া জিহুৱাৰ লগত থাকিবা তেতিয়া লৈকে তেওঁ তোমালোকৰ লগত আছে যদি তোমালোকে তেওঁক বিচাৰা তোমালোকে পাবা কিন্তু যদি তোমালোকে ত্যাগ কৰা তেন্তে তেওঁ তোমালোকক ত্যাগ কৰিব আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যিছে পৰ্টাউনটা অকল প্ৰতিষ্ঠা কিমা কিবা ৰাজি পালে হঠাৎ কালে সকলো কথা ধন্যবাদ আমেন হালিলুয়া